ছাত্র ছাত্রীসকল আজি অনুশীলনী 4.1 ৰ নবম মান শ্ৰেণীৰ গণিতৰ অংক এটা কৰিব ওলাইছো। প্ৰথম অংকটো হৈছে এখন টুকা বহীৰ দাম এটা কলমৰ দামৰ দুগুণ। এই উক্তিটো প্ৰকাশ হোৱাকৈ দুটা চলকযুক্ত এটা ৰৈখিক সমীকৰণ গঠন কৰা। ইয়াত এখন টুকা বহীৰ দাম x টকা আৰু এটা কলমৰ দাম y টকা বুলি লোৱা। প্ৰশ্নত যিহেতু টুকা বহীৰ মূল্য x টকা বুলি দিয়া আছিল, গতিকে আমি ইয়াতে ধৰা হ'ল এটা টুকা বহীৰ দাম বা মূল্য x টকা বুলি ধৰি লৈছোঁ আৰু এটা কলমৰ দাম বা মূল্য y টকা বুলি আমি ধৰি লৈছোঁ। এতিয়া চৰ্ত অনুসৰি টুকা বহীৰ মূল্য, অৰ্থাৎ টুকা বহীৰ মূল্যটো আমি x ধৰিছিলোঁ, টুকা বহীৰ মূল্য এটা কলমৰ মূল্যৰ দুগুণ, তাৰমানে কলমৰ মূল্য আছিল ৱাই, তাৰ মূল্যৰ দুগুণ বুলি কৈছে। গতিকে আমি এইটো চৰ্ত অনুসৰি আমি এনেকৈ পাম এক্স ইজ ইকুৱেল টু টু ৱাই। এতিয়া আমি ইয়াক এক্সটো এক্সকে ইয়াকে লিখিম, বাওঁফালেই লিখিম সমান চিনৰ, আৰু টু ৱাইটো সমান চিনৰ বাওঁফালে লৈ আহিলে মাইনাছ হ'ব টু ৱাই আৰু সমান চিনৰ সোঁফালে থাকিব জিৰ'। গতিকে এইটোৱে হ'ল আমাৰ দুটা চলকৰ এই ৰৈখিক সমীকৰণটো যিটো আমাক প্ৰশ্নত লিখিবলৈ দিছিল। ইয়াত দুটা চলক মানে এটা এক্স আনটো হৈছে ৱাই। এতেকে নিৰ্ণয় দুটা চলকৰ ৰৈখিক সমীকৰণটো হ'ল এক্স মাইনাছ টু ৱাই ইজ ইকুৱেল টু জিৰ'। এতিয়া আমি দুই নম্বৰ প্ৰশ্নটোলৈ আহোঁ। প্ৰশ্নটো হৈছে তলৰ ৰৈখিক সমীকৰণবিলাক এ এক্স প্লাছ বি ৱাই প্লাছ চি ইজ ইকুৱেল টু জিৰ' আৰ্হিত প্ৰকাশ কৰা আৰু প্ৰতি ক্ষেত্ৰতে এ কমা বি আৰু চিৰ মান উল্লেখ কৰা। এইবোৰ আমাক ৰৈখিক সমীকৰণ দিয়া আছে। ইয়াৰ পৰা আমি ইয়াক এই এ এক্স প্লাছ বি ৱাই প্লাছ চি ইজ ইকুৱেল টু জিৰ' আৰ্হি প্ৰকাশ কৰিব লাগিব আৰু প্ৰত্যেকতে এ বি আৰু চিৰ মান কিমান সেইখিনি আমি উলিয়াব লাগে। আমি দুইৰ এক নম্বৰ প্ৰশ্নটো লৈছোঁ। ইয়াত আছে টু এক্স প্লাছ থ্ৰী ৱাই ইজ ইকুৱেল টু 9.35 বাৰ। বাৰ মানে ইয়াতে বাৰটো যদি নাথাকিলেহেঁতেন তেতিয়া আমি ইয়াত লিখিব লাগিলেহেঁতেন 9.3555 ডট ডট এনেকৈ, তাৰমানে ফাইভটো ক্ৰমান্বয়ে আহি থাকিলেহেঁতেন। গতিকে এইটো ফাইভ যিহেতু আহিয়ে থাকিলেহেঁতেন সেই তাক সেইকাৰণে আমি ফাইভ বাৰ লিখিছোঁ। গতিকে এতিয়া আমাৰ কাম হ'ব টু এক্স ইয়াতে থাকিবই বাওঁফালে প্লাছ থ্ৰী ৱাই বাওঁফালে থাকিবই, এই সমান চিনৰ সোঁফালে যিটো 9.35 বাৰ আছে সেইটো আমি বাওঁফালে লৈ আহিম। তেতিয়া বাওঁফালে লৈ আহিলে ইয়াত প্লাছ আছে, এইফালে আহিলে মাইনাছ হৈ যাব, ইয়াত হ'ব 9.35 বাৰ আৰু সমান চিনৰ সোঁফালে জিৰ' হ'ব। এতিয়া আমি দেখিছোঁ এই সমীকৰণটো আমাৰ এ এক্স প্লাছ বি ৱাই প্লাছ চি আৰ্হি চি ইজ ইকুৱেল টু জিৰ' আৰ্হিত লগত মিলি গৈছে। গতিকে আমি এতিয়া লিখিম এতেকে সমীকৰণটোক যিটো আমাক প্ৰশ্ন দিয়া আছিল তাক এ এক্স প্লাছ বি ৱাই প্লাছ চি ইজ ইকুৱেল টু জিৰ' আৰ্হিত প্ৰকাশ কৰা হ'ল। ইয়াত এ মানে কিমান, বি মানে কিমান আৰু চি মান কিমান সেয়া উলিয়াব লাগে। গতিকে আমি যিহেতু এই সমীকৰণটোক ইয়াৰ লগত মিলাই লিখিছোৱে, গতিকে ইয়াত এক্স আছে ইয়াতো এক্স আছে, এক্সৰ লগত ইয়াত এ আছে, তাৰমানে এৰ মান ইয়াত কি আছে টু, গতিকে আমি এৰ মান লিখিব পাৰোঁ টু। তাৰ ঠিক তেনেকৈ ইয়াত বিৰ মান আছে ইয়াতে থ্ৰী, গতিকে আমি থ্ৰী লিখিম আৰু চিৰ মান হ'ব ইয়াত প্লাছ চি আছে, গতিকে প্লাছ চিৰ সলনি ইয়াত কি লিখিম মাইনাছ 9.35 বাৰ। এইটোৱেই হ'ল আমাৰ উত্তৰ, ওলাবলগীয়া উত্তৰ। ঠিক তেনেকৈ আমি এতিয়া দুইৰ দুই নম্বৰটো কৰিব ওলাইছোঁ। ইয়াক আমি লিখোঁতে এক্সে লিখিম মাইনাছ, ইয়াত ৱাইটো আমি ছেপাৰেটকৈ লিখিম, বেলেগকৈ লিখিম, তাৰমানে ইয়াত ওৱান আছে ওপৰত ওৱান, তলত কি আছে ফাইভ, আৰু লগতে ৱাইটো একেনেকৈ লিখিম ওচৰতে প্লাছ, চৰি এইটো মাইনাছ আছে, মাইনাছ আছে, মাইনাছ টেন লিখিলোঁ ইজ ইকুৱেল টু জিৰ'। এইখিনিতে আৰু এটা কাম কৰিব পাৰি, এক্সৰ লগত একো নাই, তাৰমানে আমি ইয়াত জানো ওৱান আছে, এতিয়া ওৱানটো মাল্টিপ্লাই এনেকৈ লিখিব পাৰোঁ, ওৱান পূৰণ হৈ আছে এক্সৰ লগত আৰু ৱাইৰ লগতো তেনেকৈ 1/5টো পূৰণ হৈ আছে। এতেকে সমীকৰণটোক এ এক্স প্লাছ বি ৱাই প্লাছ চি ইজ ইকুৱেল টু জিৰ' আৰ্হিত প্ৰকাশ কৰা হ'ল। ইয়াত এ মানে
এটো এ আৰু এক্স এটো তে এৰ মান হ'ব 1 আৰু বিৰ মান হ'ব ইয়াতে যেহেতু প্লাস আছে কিন্তু ইয়াতে প্লাস চিহ্নটো নাই গটিকে মাইনাস কি হ'ব 1/5 মাইনাস 1/5 আৰু সিৰ মান হ'ব ঠিক তেনেকে মাইনাস 10 ইয়াত প্লাস আছে গটিকে ইয়াত মাইনাস আছে যেহেতু এটো মাইনাস 10 টো ইয়াতে হ'ব গটিকে আমি এনেকে দুই নম্বৰটোৰ মানু উত্তৰবোৰ এনেকে উলিয়ালো এতিয়া 2 3 নম্বৰটো লৈ আহো ইয়াত আছে -2x +3y is equal to 6 আমি 6 টো বাও সাইডে লৈ আহিম -2x আছে +3y আছে 6 টো বাও হাতে আনিলে -6 হ'ব আৰু হু হাতে 0 থাকিব যেহেতু আমাৰ সমীকৰণৰ একদম সমুখতে মাইনাস চিহ্নটো নাথাকে গতিকে গুটেইখিনি আমি মাইনাসৰে পূৰণ কৰিলে গুটেই চিহ্নবোৰ সলনি হৈ যাব তাৰমানে মাইনাসে দি মাইনাসক পূৰণ কৰিলে প্লাছ হৈ যাব +2x ইয়াত প্লাছ আছে প্লাছে মাইনাসে পূৰণ কৰিলে কি হৈ যাব মাইনাস হ'ব 3y আৰু এটো প্লাছ হৈ যাব ইজ ইকুৱেল টু 0 মই কৈছো যে মাইনাসৰে যদি আমি গুটেই সমীকৰণটো পূৰণ কৰো ইয়াৰ চিহ্নবিলা উলুটি যায় সলনি হৈ যায় গতিকে এটো মাইনাস আছিল প্লাছ হ'ল প্লাছ আছিল মাইনাস হ'ল মাইনাস আছিল আকৌ প্লাছ হ'ল এতিয়া এই সমীকৰণটো আমি কাৰ নিচিনা পালোঁ এ এক্স প্লাছ বি ৱাই প্লাছ চি ইজ ইকুৱেল টু 0 আৰ্হিত প্ৰকাশ কৰা হৈ গ'ল এতিয়া আমাৰ ইয়াত এৰ মান হ'ব এ মানে কি আছে 2 বি মানে আছে মাইনাস 3 আৰু চি মানে আছে 6 চাৰি নম্বৰটো আছে এক্স ইজ ইকুৱেল টু 3y এইটো সেনেকৈ আমি লৈ আহিম এক্স মাইনাছ 3y ইজ ইকুৱেল টু 0 এইটোকো যদি আমি এ এক্স প্লাছ বি ৱাই প্লাছ চি ইজ ইকুৱেল টু 0 আৰ্হিত প্ৰকাশ কৰোঁ তেতিয়া আমাৰ কি হ'ব এৰ মানটো কি হ'ব ইয়াত এ আমাৰ ইয়াত কি লিখিব পাৰোঁ 1 লিখিব পাৰোঁ তোমালোকে এনেকৈ চাব পাৰোঁ 1 পূৰণ এক্স এইটো ডট মানে পূৰণ চিন মাইনাছ 3y প্লাছ চিৰ মান একো নাই আমি চি সলনি 0 ইনটু চি এনেকৈ লিখিব পাৰোঁ তেতিয়া আমাৰ কি হ'ব ইয়াতে এই সমীকৰণটোক আমি এনেকৈ বনাইছোঁ এ এক্স প্লাছ বি ৱাই প্লাছ চি চিৰ লগত ইয়াত যিহেতু চিটো নাই গতিকে চিক আমি কি লিখিছোঁ শূন্য বুলি পূৰণ কৰি দিছোঁ শূন্যৰ লগত পূৰণ কৰিছোঁ তেতিয়া এৰ মান আমি পাম কিমান পাইছোঁ ইয়াতে এৰ মানটো 1 আৰু বিৰ মান পাইছোঁ মাইনাছ 3 আৰু চিৰ মান কি হ'ল চি মানে এইটো কি আছে 0 দুই পাঁচ নম্বৰটো হৈছে 2x ইজ ইকুৱেল টু মাইনাছ 5y এইটো আমি 2x লিখিলোঁ মাইনাছ 5y বাই চাই বাও চাইডে লৈ আহোঁতে প্লাছ ৱাই 5y হৈছে ইজ ইকুৱেল টু ইফালে সোঁফালে 0 আছে এইটো আমি এ এক্স প্লাছ বি ৱাই প্লাছ চি আৰ্হি চি ইজ ইকুৱেল টু 0 আৰ্হিত প্ৰকাশ কৰিলোঁ এতিয়া এৰ মান আমি ইয়াতে পাইছোঁ 2 বিৰ মান পাইছোঁ 5 আৰু চিৰ মান ইয়াতে যিহেতু নাইয়ে গতিকে আমি চিৰ মান শূন্য বুলি লিখিব পাৰোঁ এইটো হৈ গ'ল আমাৰ 2 নম্বৰৰ 5 নম্বৰ 2ৰ 5 নম্বৰটো এবাৰ আহোঁ 2ৰ 6 নম্বৰটো আছে 3x প্লাছ 2 ইজ ইকুৱেল টু 0 ইয়াতো আমি এ 3x প্লাছ 0y 0ৰ লগত y পূৰণ কৰিলে 0ই হ'ব যিহেতু ইয়াত y নাইয়ে সেইকাৰণে আমি yটোক 0ৰে পূৰণ কৰি দেখুৱাইছোঁ কিন্তু ৱাইটো আমাৰ দীঘাত এই ৰৈখিক সমীকৰণৰ নিচিনা বনাব দিছে গতিকে ৱাইটো আমি দেখুৱাব লাগিব দেখুৱাব লাগিব যদিও ইয়াতে নাই যিহেতু আমি লগতে 0 পূৰণ কৰি দিছোঁ প্লাছ এইটো 2 আহিলে ইজ ইকুৱেল টু 0 এতিয়া আমি এইটো এ এক্স প্লাছ বি ৱাই এ এক্স প্লাছ বি ৱাই প্লাছ চি ইজ ইকুৱেল টু 0 আৰ্হিত হৈ গ'ল প্ৰকাশ কৰা এতিয়া এৰ মান আমি পাইছোঁ ইয়াতে এ মানে 3 বি মানে 0 আৰু চি মানে 2 2ৰ 7 নম্বৰটোলৈ আহোঁ ৱাই মাইনাছ 2 ইজ ইকুৱেল টু 0 ইয়াত এক্স নাই এক্সৰ লগত আমি 0 পূৰণ কৰি দেখাম প্লাছ ৱাই এইটো পূৰণ চিন ৱাই মাইনাছ 2 ইজ ইকুৱেল টু 0 ওৱান এটা আছে ৱাইৰ লগত যিহেতু ৱাইটো অকলে আছে 1 পূৰণ কৰিলে ৱাইয়ে হ'ব গতিকে আমি দেখুৱাবৰ কাৰণে এনেকৈ কৰিছোঁ এতিয়া এ এক্স প্লাছ বি ৱাই প্লাছ চি ইজ ইকুৱেল টু 0 আৰ্হিত প্ৰকাশ কৰা হ'ল গতিকে এৰ মান ইয়াত কি হ'ব এ মানে 0 বি মানে 1 আৰু চি মানে মাইনাছ 2
शेष नम्बर तो लैसो फाइव इज इकुअल टू टू एक्स आसे आमी दुईटा के उलटा पुलटा के लिख पार तमें टू एक्स तो एटू साइड लिख पारो आरो इफाले फाइव लिख पारो गति के टू एक्स लिखिल फाइव तो ये लगे माइनास हम इज इकुअल टू जिरो एतिया आमार इयात वाई नाय गतिके टू एक्स माइनास जिरो इन्टू वाई माइनास फाइव इक्वल टू जिरो इयात माइनास नहले प्लास हले कोनो कथा नाय किन्तु वाई टू जिहेतु नाय एतु लाइनत गतिके वाई टू आमी देखुवाबोय लागिब वाई देखुवाइसु किन्तु नाय जिहेतु गतिके तार लगत आमी शून्य पूरण करिसु एतिया इ आमार ए एक्स प्लास बि वाई प्लास सि इज इक्वल टू जिरो निसिना होल आरु इयात ए इज इक्वल टू पालु टू बी इज इकुअल टू पालू जिरो और सी इज इकुअल टू पालू माइनास फाइव गति के तुम लोग देखिसा दुई मैं गोटेक अंक कर दिल दुर बुलिये न गोटे अनुशीलनी फोर पॉइंट वानर आटाक अंक कर दिया तुम लोग भलक सबा धन्यवाद।